বেহৰবাৰী আউটপোষ্ট পাৱাৰ্ড বাই ফিউচাৰা কুকৱেৰ সহযোগ কৰিছে আইটেক্স ডেজলাৰ ৰিয়েল কস্মেটিক্স ফৰ ৰিয়েল পিপল আরে চাহ নেখায় মানুহটো কলে গল বাৰু চেনি চাহপাত মানে মোৰ ঘৰত এনেই আহে কাম নাই চাহ বনাব আহে চেনি চাহপাত বোৰ কি বতাহত উৰি আহে বুলি ভাবিছ নেকি চাহপাত এনেকে এৰি থৈ গুচি আহিলি যে সেইকাৰণে চাহ নাই মেলিং পানী অ তাত চাহপাত কেইটা দিছিলো আইঐ দেহি লিগাৰ দিয়া যদি খাবলৈ তোৰ ইমানেই মন আছে তাকে তাকে চাহপাত আনিবি ঘৰ এনে একেবাৰে চাহপাতৰ বাগানৰ মেনেজাৰটো দেখা নাই ৰাতিপুৱাৰ পৰা একেবাৰে স্পীকাৰটো অন কৰি দিলি আৰু দিনটোৰ কাৰণে উস্তাদিটো কথা ক'লে লাজ পায় ভালনে আছো আছো চেনাই কি কৰি আছে অৰহ অকমান এই পাতক দেখিবলৈ মন নাছে মানে কাক মোক ভেংচাই দেখুৱাইছ হা এই তোক সুধিছো এই তোক সুধিছে এই কাক মোক ভেংচাই দেখুৱাইছ এই তই পাপি আজি ৰহ এই মুকু দাদাটোক মানে দায়িত্ব এটা দিলে কৰিব নোৱাৰে আজি এইটোকো দিম দিয়ে তহ চাহখিনি খাই শান্তি নাপালো চাহপাতটো বেয়া চাগে তনুসুৰাক ক'ব লাগিব ভাল চাহপাত অকণমান দিবলৈ মুখখনে কিবা লাগে থাকিল নহয় হেল্ল' নহয় কিমান দিন হল আপোনাক দায়িত্ব দিয়া কিডাল কৰি আছে কৰিম ৰবা জানিছো কেতিয়া কৰিব কৰিমতো মই এসপ্তাহ হৈ গল কৰিম কৰিমকে তেনেকেই পাৰ কৰাই দিছে কি ঘটিটো কৰিব পাৰিছে আপুনি বেয়াকৈ কলা তুমি ইয়াতকৈ বেয়াকে কম মোকো দাদা আৰু শুনক মই বেয়াকে কোৱাটো গুলি মাৰক আপুনি মোৰ ঘৰত এতিয়ালৈকে আপোনাৰ কথাটো জনোৱা নাই আৰু যদি কেনেবাকে জনাবলৈ হয় নহয় মোক কাকাহঁতে কিন্তু ফালি পেলাব আপোনাক হ'ব দিব মই আজিয়ে তোৰ কামটো কৰিম নিজক বচাবলৈ এইটো কাম কৰিবই লাগিব ছাৰ কি হল ছাৰ অ দিয়া এইটো লওক ছাৰ কি হল ৰৈ গৈছিল যে নক'বা আৰু দহটা তেৰ হৈছিল যে মানে মানে এইবোৰ বহুত কথা আৰু তেৰ সংখ্যাটোত মই একো কাম নকৰো মৰাটো এইটো অ জীয়া মানুহটোক মৰা বুলি কৈ থৈ গ'ল যে কি আচৰিত এতিয়া নে যাওঁ বাৰু ছাৰ গৈছো
মোক মাতিছিলে? এইটো ছাৰৰ টেবুলত থৈ আছোঁ যোৱা। আরে ঐ ঐ ঐ এফালে, ছাৰ মোক মাতিছিলে? মই টুপিটো নিব দিছোঁ নে ফাইলটো নিব দিছোঁ? আপুনি কৈছে এইটো বস্তু লৈ যা, মই সেইকাৰণে টুপিটো ভাবি ললো। হেত কমন চেন্স নাই নেকি সেইবুলি কৈছে? কৈছোতো, তোমাৰ কমন চেন্স থাকিব লাগে ন, টুপিটো মোক লাগিব, তোমাক মই ফাইলটো লৈ যাব দিছোঁ। বা ফাৰ্ষ্ট মিনিটতে এইটো ব্যৱহাৰ কৰিলে ন নিজৰ বুলি? হ'ব দিয়ক। মাথাৰ গণ্ডগোল আছে নেকি ইয়াৰ? কি পাগল ল'ৰা দে বাইদেউ। চৰহে দিম একদম ফটো আছে। কিহৰ কাম কৰিছে? এক পৰুৱানে আত্মিক হিজৰা বনা দিয়া হেত আজি আজি তোমাৰ কামটো হৈ যাব। হ'ব, মুঠতে মই দিয়া লোকেশ্যনত ডাইৰেক্ট যাব আপুনি। হ'ব, মই নফচোতো। এ নফচেও, খালি এটা কথা, মোৰ নাম কিন্তু ভুলতো নল'ব। আশা বিদ্যা শপত মই নলওঁ। বিদ্যা শপত খাবলৈ আহিছে, বয়স নাই এতিয়া আপোনাৰ বিদ্যা শপত খোৱা। যাওক, সেইপাত ভিতৰতে আছে। অহ আহ ছাৰ দিয়া, অলমষ্ট ফাইল ৰেডি, চব ঠিকে আছেতো? চাই লওক, ছাৰ ক'ৰবাত যায় নেকি? আৰু চাহাবৰ অফিচৰ পৰা আহোঁ। হয় ছাৰ। ছাৰ নিজৰ বুলি আপোনাৰ লগত কথা এষাৰ পাতিব লগা আছে। কি কথা? ছাৰ আপুনি নতুনকৈ থানালৈ আহিছে, চা চিনাকিটো হৈ লওঁ নিজৰ বুলি। চা চিনাকি হ'ব পৰা বৰ বঢ়িয়া কথা, তেতিয়াহে আন্তৰিকতাটো বাঢ়িব। কোৱা ছাৰ, এনেই আপুনি বিয়া পাতিলেনে? বিয়া? হয়, বঢ়িয়া কথা এটা সুধিলে। মই বিয়া পাতা নাই, এই পাতিম পাতিম বুলি ভাবি আছোঁ। পাতি পাতিম? হয়। এনেই আছে কি? এই আজিকালি থাকেই যে। কি থাকে? নহয় মানে আপোনাৰ আছে বোলো। কি খুং আছে, এইটো কি আকৌ? নহয় মানে আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে বোলো। গাৰ্লফ্ৰেণ্ড? ফটোৱা কথা কিছুমান সুধিব আহে, লাজ চাজ নোপোৱা নেকি এইবিলাক কথা সুধিবলৈ? সেইটোকে সুধিবলৈ তুমি ইমান সময় মোক ৰখাই থৈছা ছাৰ। এনে লাজ লগা কথাটো ক'লো, একে লাজে বেৰিকৈ ধৰিছে। এই ঠাণ্ডা বতৰে এক পেক মাৰি যাওঁ নেকি? চাৰ্টটোতো পিন্ধিব নোৱাৰা, খুলি থৈ যাব লাগিব। মানে ছাৰ, এই বৰষুণ পৰি আছে যে, এই চোলাটো জিকো বুলি খুলি ল'ব খুজিছিলো। এই ৱাইন শ্বপৰ ওচৰতে আপোনাৰ চোলা খুলিব মন গ'ল? নহয় মানে ছাৰ, এই 500 টকাৰ খোলা ল'ম বুলি ভাবিছিলো। বল কি কথা আছে ইয়াতে কওক। আরে ইয়াত কব নোৱাৰি। কিয়? প্ৰবলেম আছে ইয়াত, বলচোন। প্ৰবলেম আছে? বল। আহা, মোৰ কাম আছে, মই এতিয়া যাব নোৱাৰো, বুজি নাপায় কিয়? আজি হে মানে কামৰ পাতটো বাঢ়িছে, বলচোন। বল কি কৰি আছিলে? মানে ছাৰ, এই বৰষুণ পৰি আছে যে, এই চোলাটো জিকো বুলি খুলি ল'ব খুজিছিলো। এই ৱাইন শ্বপৰ ওচৰতে আপোনাৰ চোলা খুলিব মন গ'ল? নহয় মানে ছাৰ, এই 500 টকাৰ খোলা ল'ম বুলি ভাবিছিলো। 500 টকাৰ খোলা? অ হয় ছাৰ। চিনামাবৰা লওক। কিয় ছাৰ? পইচা নাই মানে? আছে আছে, ৰ'ব। এতিয়া চিধা থানালৈ যাওক। অ হ'ব ছাৰ, কম যে আছে ৰ। বসুমতাৰী,
আপুনি মুখ ফাঁকি দিবলৈ আহে। মোগল দা এফালে আহিলো, এতিয়া কি ক'ব লগা আছে কওক, কওক সোনকালে। ইয়াত ক'ব নোৱাৰি। ইয়াত ক'ব নোৱাৰি মানে কি? ইম্পৰ্টেণ্ট কথাটো বেলেগত কওঁ। তেতিয়াহ'লে আমি জনতা ভৱন গুচি যাওঁ নিজৰ বুলি। এই ফটো আমি কিয় কৰি থাকা ন? আশা, মই ফটো আমি কৰা নাই, মোৰ ভিতৰত কাম আছে নিজৰ বুলি। কাম আছে, কিন্তু এইটো ইম্পৰ্টেণ্ট কথা যে এইটো বেলেগ জেগাতহে কওঁ। কথাটো কওক, ইয়াত নোৱাৰি ক'ব। ইয়াত কিয় নোৱাৰি? গছৰ তল, নিৰ্মল বতাহ, মুক্ত পৰিৱেশ, ইয়াত নোৱাৰিলে ক'ত পাৰিব হে? এতিয়া বেলেগত কম, বেলেগত কম, টপ চিক্ৰেট বল সেইবুলি কৈছে। অঁ, মৰ্টিজনী ইমান ভয় কৰে, মাতবোৰ নিদিয়াকে এনেকে পিছল পৰা ধৰি দিবা, কি ভয় নালাগিব নেকি? এইজনী আমাৰ BSF-এ মোক পিছফালৰ পৰা কিমান দিন এনেকে ধৰিছে, ভয়ে নকৰো। খালি BSF-এ ধৰা এইজনৰ খালি। কি চাই আছিলানো বাহিৰলে? কি চাই আছিলা? নাই, পটককে কিবা এটা, মই পটককে বাহিৰৰ পৰা কিবা এটা চাই আছিলো দেই, কলেজৰ পৰা আহি আছো। কি বা চাই আছিল? ক'লৈ যে একো নক'লে যে, জানো এইজনী, এনেই ক্লোৰফৰ্মৰ বটল কিনি থৈ দিয়া নাইতো, কামত লগাব লাগিব। চাহৰ দোকান, চাহ লগ ধুনীয়াকে ইয়াত মুক্ত পৰিৱেশত কথাটো কওক। এ প্ৰভু, চাহৰ দোকানত চাহ খাই খাই এইবিলাক কথা পতা নহয়। আহা, কিয় নহয় বাৰু? তেতিয়াহ'লে আমি হিমালয়লৈ যাওঁ, হিমালয় বৰফ খাই খাই ধুনীয়াকে কথাটো পাতো। বুজা নাই কিয়, এইটো টপ চিক্ৰেট কথা, গতিকে টপ চিক্ৰেট জেগাতে ক'ব লাগিব বুলি কৈছে। এই, সেই বুলি কোৱা বুলি কিমান তাক ক'ব লাগিব বলক বল। কথাটো হ'ল কি, এই বস্তুটো মানে একদম চিক্ৰেট। এতিয়া মানে কি, মই মানে আপোনাক কথা এটা সুধিম সুধিম বুলি ভাবি আছিলো। সুধক আকৌ, কি সুধে? এদিন পিছতে সুধিম দিয়ক। এতিয়াই সুধক আকৌ। হ'ব দিয়ক, পাছত সুধিম। ঠিক আছে, যাওঁ দিয়ক। শৰ্মা দাই বাৰু মোক কি কথা সুধিম বুলি ক'লে? চে, কথাটো সুধি অহাগেই ভাল, নহ'লে মোৰো কামত মন নবহিব। ৰ, এইটোতো বহুত ডাঙৰ ফুল কাম কৰিছে সি। তাকেতো। আচ্ছা, হঠাৎ কিয় মৰিব খুজিল সি জানো? আচ্ছা, কোনোবা ল'ৰাৰ লগত খেলি মেলি হোৱা নাইতো? বুঢ়া, এইখিনি সময়তো আপোনাৰ মনলৈ এইবিলাক কথাহে আহে, একদম কথা পাতিব নাপায় আপোনাৰ লগত, আঁতৰ হওক। আৰে, এইটোনো কি ভুল কথা ক'লোৱে মই? অ শৰ্মাদা, আপুনি বাৰু মোক কি কথা সুধিম বুলি কৈছিলে কওকচোন। একো নাই বৌ। এ নহয়, আপুনি তেনেকে নকয়, কিবা আছে নিশ্চয়, কওকচোন। সঁচাকে কৈছে, একোৱেই নাই। এ, আমাৰ মানিমুনি নহলে এখেতে কিবা খেলি মেলি লগাইছে নেকি বাৰু? এ নাই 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 বৌ, আচলতে মই আপোনাৰ ওচৰত ধেমালিহে কৰিছিলো। বা শৰ্মাদা, আপুনি ধেমালি কৰিবলৈ মানুহ বিচাৰি নাপালে, হে মোকহে পালে, কাম নাই আৰু আপোনাৰ। হেই, বৌজনী যে নহয়, উল্টা পুল্টা কথা কৈ থাকিবলৈ আহে মানে, একদম
ইমান খং কৰি কিয় গুচি আহিছা তই? এইবিলাক আনমান কথা কৈ থাকিলে মোৰ খং উঠিবই। দে সৰি সৰি, মোৰ ভুল হল দেই। মই ইমান ছিৰিয়াছ কথা এটা চিন্তা কৰি আছো, তেওঁ আকৌ ফালতু কমেণ্ট দিবলৈ আহে। তই ইমান ছিৰিয়াছকে কিয় লৈছা কথাটো? এইটো কথা ছিৰিয়াছ নহব নেকি? কাইলৈ যদি বিউটি মৰি যায়, মই নাইট ডিউটি কেনেকে কৰিম তাকে ভাবি মোৰ জ্বৰ উঠি আছে। চাই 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 মানে কেনেকুৱা ছোৱালীয়ে জৰুলা কোৱাৰ কাৰণে কপালত লাৰি চাইছো তাকো বেয়া পায়। আপুনি মাতাৰ কাৰণে আহিলো, এইটো জেগাত আহি কলেহে হয় নি? কওক মানে তোমাৰ কথাটো হল কি, এই বস্তুটো মানে একদম চিগ্ৰেট এতিয়া মানে কি মই পলাম। দাদা, এই ঢুকে ঢুকে পানী খাইছ যে? নহয় ঢুকে ঢুকে পানী খাইছ যে কিয়? গম কাম গম। এছ আই ছাৰৰ কথাটো নকৱে, মোৰ কথাৰ আগত কথা কৈ নাপালে, ৰেচপেক্ট কৰে মোক। আৰু আপুনি বাহুৱে বাহুৱে খুনা খাইছে, কিন্তু তাৰ লগত মই খুনা খাইছো, পেটে বাহুৱে খুনা খাব পাৰিছে। তোমাৰ পেট পেট তাৰ বাহু বাহু বেহাৰবাৰী আউটপোষ্ট পাৱাৰ্ড বাই ফিউচাৰা কুকৱেৰ সহযোগ কৰিলে আইটেক্স ডেজলাৰ ৰিয়েল কস্মেটিক্স ফৰ ৰিয়েল পিপল।